লগে লগে মাছালাহ নকৈ থাকিব নোৱাৰিলোঁ। আজি আকৌ সহায়ৰ বাবে আগবাঢ়ি আহিছে ৰয়েল ফ্ৰেণ্ড গ্ৰুপে। ৰয়েল ফ্ৰেণ্ড গ্ৰুপে এবছৰৰ পৰা সদায় দুখীয়া দৰিদ্ৰ লোকক সহায় কৰি আহিছে। ৰয়েল ফ্ৰেণ্ড গ্ৰুপৰ সদস্যসকলে দেশ বিদেশত থাকি নিজ দেশৰ মাতৃভূমিৰ দৰিদ্ৰ দুখীয়া লোকৰ বাবে সদায় তেওঁলোকে চিন্তা কৰি আছে। ৰয়েল ফ্ৰেণ্ড গ্ৰুপৰ সদস্যসকলে মিলি এটা বৃহৎ ডাঙৰ সিদ্ধান্ত হাতত লৈছে, যিটো শুনিলে আপোনাৰ মন চুই যাব আৰু মাছাল্লাহ ক'ব আপুনি। কিছুদিন আগতে ৰয়েল ফ্ৰেণ্ড গ্ৰুপৰ সদস্যসকলে হোজাই জিলাৰ চাংমাজিৰ উচ্চাৰিত লোকক পৰিদৰ্শন কৰিবলৈ গৈ সিহঁতৰ অৱস্থা দেখি ৰয়েল ফ্ৰেণ্ড গ্ৰুপে নগদ কিছু পৰিমাণৰ সহায় কৰি আহিছে আৰু এনে পীড়িত লোকসকলে আৰ্থিক সাহায্য পাই আল্লাহৰ ওচৰত তেওঁলোকৰ কাৰণে দোৱা কৰে। এই উচ্চাৰিত লোকসকলৰ কথা ৰয়েল ফ্ৰেণ্ড গ্ৰুপে তেওঁলোকৰ সদস্যসকলৰ ওচৰত দাঙি ধৰে। লগে লগে ৰয়েল ফ্ৰেণ্ড গ্ৰুপৰ সদস্যসকলে মিলি এটা ডাঙৰ সিদ্ধান্ত হাতত লয় আৰু বৃহৎ এটা বাজেট চাংমাজিৰ উচ্চাৰিত লোকসকলৰ মাজত আগবঢ়ায় আৰু প্ৰায় 40টা পৰিয়ালৰ খোৱা বোৱাৰ ব্যৱস্থা কৰি দিয়ে।